নমস্কাৰ বন্ধুসকল, আজি আমাৰ ওচৰত আহিছে lenovo K8 Note। ইয়াৰ প্ৰব্লেম হৈছে যে চাৰ্জত লগালে ইয়াৰ চাৰ্জিং ইণ্ডিকেটাৰটো খালি ব্লিংক কৰি থাকে। এই চাব পাৰে আপোনালোকে, খালি ব্লিংক কৰি থাকে আৰু অন কৰাৰ চেষ্টা কৰিলে অন নহয়। ইয়াৰ প্ৰব্লেম দুটাই হ'ব পাৰে, ইয়াতো ছফ্টৱেৰ নহ'লে হাৰ্ডৱেৰ। তো ছফ্টৱেৰ যদি থাকে তেনেহ'লে আপুনি যদি কম্পিউটাৰৰ লগত কানেক্ট কৰে তেনেহ'লে এইটো কানেক্ট নহ'ব, আৰু যদি কম্পিউটাৰৰ লগত কানেক্ট হয় তেনেহ'লে ছফ্টৱেৰ প্ৰব্লেম হ'ব পাৰে। এতিয়া আমি কম্পিউটাৰৰ লগত এইটো কানেক্ট কৰিলোঁ, তো চালোঁ যে এইটো কানেক্ট নাই হোৱা, তাৰমানে এইটোৰ হাৰ্ডৱেৰ প্ৰব্লেম আছে। তো আমি এতিয়া চেক কৰিম। চাব পাৰে চাৰ্জত লগালোঁ, চাৰ্জত লগাই এতিয়া যদি অন কৰাৰ চেষ্টা কৰোঁ মোবাইলটো অন নহয়, অকল এই চাৰ্জিং ইণ্ডিকেটাৰটো ব্লিংক হৈ থাকে। আমি এইটো খুলি লওঁ। চাব পাৰে আপোনালোকে বেটাৰী কানেক্টাৰটো খোলাৰ পাছতো এইটো ব্লিংক কৰিছে, আৰু বেটাৰী কানেক্টাৰ লগাই থাকিলেও এইটো ব্লিংক কৰে, মানে চাৰ্জিং লগালে এইটো ব্লিংক কৰা আৰম্ভ কৰে। বেটাৰী কানেক্টাৰ লাগক বা নালাগক তাৰ লগত কোনো হেৰি নাই। লগাই লওঁ, এতিয়া চেক কৰিব ব্লিংক কৰিয়ে আছে। সেইটোৱে প্ৰব্লেম। এই প্ৰব্লেমটোৱে আজি সলভ কৰাৰ চেষ্টা কৰিম। তো ফাৰ্ষ্ট আমিতো ইয়াৰ ভোল্টেজটো চেক কৰিম যে চাৰ্জিঙত কিমান ভোল্টেজ দিছে। মাল্টিমিটাৰত ভোল্টেজত 20ত লৈ যাব। এটা তাৰ ৰেড তাৰটো আপুনি থ'ব গ্ৰাউণ্ডত, আৰু ব্লেক তাৰটো থ'ব বেটাৰী কানেক্টৰ প্লাছৰ ওপৰত। তাৰপিছত আপোনাৰ 3.87 আহিছে, মানে মোবাইল অন হোৱাৰ কেপাচিটিৰ বেটাৰীটো চাৰ্জ দি আছে, কিন্তু তেতিয়াও মোবাইলটো অন হোৱা নাই। চাব পাৰে, অন কৰাৰ চেষ্টা কৰিছোঁ, অন নাই হোৱা। মোৰ মতে আপোনাৰ এই যে বেটাৰী কানেক্টাৰটোৰ লগত যে যিটো মানে লাগি থাকে, বেটাৰী কানেক্টাৰটো য'ত লাগে সেই জেগাতে অলপ কিবা ডেমেজ হৈছে চাগে। আমি সেই জেগাটো অলপ ৰিভলিং কৰাৰ চেষ্টা কৰিম। IC ৰিভলিং পেষ্টটো দি মেলি আমি এইটো বস্তু ৰিভলিং কৰাৰ চেষ্টা কৰিম, যাতে সেই জেগাটো ঠিক হৈ যায়। যিটো ডেমেজ হৈছে সেইটো জেগা ঠিক হৈ গ'লে ঠিক হৈ যাব পাৰে চাগে। আমি ট্ৰাই কৰিছোঁ। ফাৰ্ষ্ট আপুনি যিটো দি IC ৰিভল কৰে সেই পেষ্টটো অলপ লগাই ল'ব বেটাৰী কানেক্টাৰটো য'ত লাগে সেই জেগাটোত। লগোৱাৰ পাছত আপুনি হালকা তাৰ ওপৰত হিট দিব 10 বা 20 ছেকেণ্ডলৈকে। 300-350 ভিতৰতে থ'ব হিটিং মাত্ৰাত। অলপ 10-20 ছেকেণ্ডলৈকে অলপ হিটিংটো দিব, যাতে মানে ভালকৈ যিটো জেগা ডেমেজ হৈছে সেইটো ৰিকভাৰ হৈ যায়। এতিয়া আমি চেক কৰিম যে ৰিভলিং কৰিলোঁ যে তাৰ ছাপ্লাইটো আহিছে নে নাই অহা। মাল্টিমিটাৰ চাব পাৰে, এই চব ছাপ্লাই আহিছে। ছাপ্লাই অহা আৰম্ভ হ'ল। যিটো জেগা ডেমেজ হৈছিলে সেই জেগাটো এতিয়া ঠিক হ'ল। এতিয়া কানেকশ্যনটো পাইছে তাত। এতিয়া আমি বেটেৰীটো লগাই চাওঁ মোবাইলটো অন হয়নে নহয়, চাৰ্জিং কি দেখায় চাই ল'ম। আপোনালোকে চাব পাৰে বন্ধুসকল যে এতিয়া চাৰ্জিং দেখাইছে, প্ৰথমত দেখুওৱা নাছিলে কিন্তু এতিয়া দেখাইছে চাৰ্জিং। এতিয়া এই 2% চাৰ্জো হৈছে। তো প্ৰব্লেমটো আছিলে যে চাৰ্জিং যোনটো কানেক্টাৰটো লাগে সেই জেগাটো অলপ মানে কেতিয়াবা হেৰি চেৰি হৈ যায়, যে জং টাইপৰ লাগি গৈছিলে। তাত অলপ হেৰি কি কয় IC ৰিভলিং পেষ্টটো দি অলপ হিট দি দিলোঁ, তো সেইটো ঠিক হৈ গ'ল। এতিয়া আপোনাৰ মোবাইলটো অন হ'ল। মোৰ ভিডিঅ'কেইটা যদি আপোনালোকৰ ভাল লাগি থাকে তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লাইক কমেণ্টটো কৰিবই, আৰু পাৰিলে শ্বেয়াৰো এটা কৰি দিব।
আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' মই বনাই থাকিম। আপোনালোকৰ ওচৰতো এনেকুৱা কিবা প্ৰব্লেম আহিলে এনেকুৱা ট্ৰাই কৰিব পাৰে। চাওক মোবাইলটো পুৰা অন হ'ল। আৰু মোৰ এই ভিডিঅ' চব চাই মেলি নতুন কোনোবা কিবা যদি শিকিব বিচাৰে তো মোৰ ভিডিঅ'টো চাব পাৰা, যাৰ মোবাইল ৰিপেয়াৰিঙৰ প্ৰতি ইণ্টাৰেষ্ট থাকে।